कैसे हैं आप लोग? Let's go. I'm unstoppable. Hello friends, welcome back to my YouTube channel. It's Pranab'S vlog. GoPro ले पानी तलत खुमाइ दिले तो मोबाइल दा केनबाके जदि এই পুখুৰীটোত যদি মোৰ পানী মোবাইলটো পৰি যায় অৱস্থা শেষ I don't wanna see you but you fall apart. Even though you told me to get back your heart, I still spin inside your orbit. Yeah. You say that I should probably start to walk away. I'm hoping that you stop and make me have to stay, 'cause I'm floating in your orbit. আপোনালোকে নিশ্চয় ভালে আছে আৰু ভালে কাৰণে মোৰ ভিডিঅ'বোৰ চাই আছে আজি বহুত দুখৰ কপাল মানে দুখৰ কপাল নহয় দুখৰ কথা আজি এইছো আমাৰ পুখুৰী চোৱা একদম পুখুৰী গোটেই বৰষুণে যোৱাকালিৰ পৰা ধাৰাসাৰ বৰষুণ দি আছিলে সেই ধাৰাসাৰ বৰষুণত মানে আমাৰ এই গোটেই ডুব গ'ল আৰু গোটেই মাছ বৰবাদ গোটেই মাছ ওলাই গ'ল তাৰপিছত ধুনীয়া কৰি নেট দি দিছে পুখুৰীৰ ঘৰত পুৰা পানী এতিয়া পুৰা বানপানী পুৰা বানপানী আৰু এইটো চোৱা আমাৰ পুখুৰী মানে গোটেই মাছ ওলাই গৈছে ৰাতিৰ ভিতৰতে ওলাই গৈছে তো এতিয়া আমি ইয়াতে জাল পাতি কিমান মাছ লাগে চাওঁ বাৰু মানে যোৱাতকৈ খাৱাই ভাল তো এতিয়া মাৰোঁ তো আপোনালোকে এতিয়া আমি জাল আনিলোঁ জাল আনি পাতি আছোঁ মানে এতিয়া তো আপোনালোকক দেখাম কিমান মাছ আছে কিমান মাছ নাই না ৰাতিৰ ভিতৰতে গোটেই ওলাই গ'ল তো সেই চাম আজি এতিয়া জাল পাতি আছোঁ পড়ে গেল গোটা মোবাইল গেল ফাইনেলি এটা মাছ লাগিল ৰূপচান্দা মাছ আমাৰ খাল পুখুৰীত মানে গোটেই ৰূপচান্দা আছিলে ৰূপচান্দা গোটেই আছে না এটা পাইছোঁ মানে কম ডাঙৰ মাছ যাবো বাল্টিং যাবো আৰু লাগছে নেকি খেদা নাই উল্টা খাৰ মাৰ মই সাঁতুৰিম ৰ তামাম পকাই বাপৰে বাপ বুম বুঢ়া পকা আৰু এটা পাই গ'লোঁ গ্ৰাছ কাট এইটো চোৱা মানে ৰাতিৰ ভিতৰত মাছ ওলাই যোৱা নাই দি সোনকালে এইটো হৈছে ফাঁচি লাঙি জাল মানে ডাঙৰ মাছ ধৰে মানে ডাঙৰ মানে বম ডাঙৰ মাছ ধৰে এইটোকে কয় ফাঁচি লাঙি জালটো আপোনালোকে দেখা নাই যদি চাই লোৱা এইটোকে কয় ফাঁচি লাঙি জাল যদি আপোনালোকৰ ফালে যদি এনেকৈ পুখুৰীত যদি পানী উঠে এনেকৈ ধুনীয়া কৰি নেট জাল দি দিবা আৰু তলত ধুনীয়াকৈ মাটি এনেকৈ দি দিবা তেতিয়াহ'লে মাছ বেছিকৈ যাব নোৱাৰিব আজি এইখিনিয়ে মাছ পালোঁ 4-5টামান পাই গ'লোঁ তো ভাল লাগিল পাই হেল্ল' ফ্ৰেণ্ডছ আৰু আপোনালোকৰ ফালে যদি বানপানী হৈছে কমেণ্ট কৰি জনাবাচোন আমাৰ চোৱা একদম বানপানী গোটেই বানপানীৰে উপচি পৰা পুখুৰী ডুব গৈছে এইপিনে পুখুৰী ডুব গৈছে সেইপিনে ডুব গৈছে সেইপিনে মানুহ ঘৰৰ ডুব গৈছে মানে বহুত মানে প্ৰাকৃতিক দুৰ্যোগ তো আপোনালোকৰ ফালে বানপানী হৈছে যদি কমেণ্ট কৰি জনাবাচোন মানে এতিয়াও বৰষুণ দিয়ে আছে মানে ক'ৰবাত দৌৰিব লাগিব পাহাৰত যাব লাগিব সেই পাহাৰত যাব লাগিব যদি ইয়াতে বানপানী হয় 2004 চনত আমাৰ ইয়াতে বহুত ডাঙৰ বানপানী হৈছিল তেতিয়া আমি ক'ত আছিলোঁ সেই পাহাৰটোত আছিলোঁ মানে তাতে ফৰেষ্ট কেম্প আছে তাতে আমি থাকিছিলোঁ বহুত দুখ লগা এইবাৰ এনেকৈ নহওক আশা কৰোঁ ভাৰতীয় ৰাষ্ট্ৰীয় প্ৰতীকসমূহ আপোনালোকে অলপমান চাই ল'ব এইবোৰ জানিবলগীয়া কথা